গুরুত্বপূর্ণ খবরটি হল অকল এইকেইজন যিকেইজনৰ খবৰ আহিছে, দহজন নহয়, শেহতীয়াকৈ আমাৰ হাতলৈ খবৰ আহিছে যে 11 জন পৰ্বতাৰোহণকাৰী ইতিমধ্যে মৃত্যু ঘটিছে বুলি স্পষ্ট তথ্য আহিছে। আৰু উত্তৰাখণ্ড চৰকাৰেও এই তথ্য প্ৰকাশ কৰিছে আৰু লগতে 25 গৰাকীকৈ পৰ্বতাৰোহণকাৰী এতিয়াও কিন্তু হিমস্খলনত আবদ্ধ হৈ থকা বুলি খবৰ আহিছে। আৰু এই 25 জনৰ কথা কিন্তু অতিকৈ এই মুহূৰ্তত গুৰুত্বপূৰ্ণ, কাৰণ তেওঁলোকক সুকলমে উদ্ধাৰৰ কাৰণে সকলো প্ৰচেষ্টা অব্যাহত ৰাখিছে। আৰু এইসকলৰ ভিতৰত দীপশিখা হাজৰিকা, ইতিমধ্যে আমি উল্লেখ কৰিছোঁ অসমৰ এগৰাকী পৰ্বতাৰোহণকাৰীও আছে, গতিকে এই মুহূৰ্তত সকলো উদ্বিগ্ন হৈ আছে। আৰু দীপশিখা হাজৰিকাৰ ঘৰ গুৱাহাটীতে বুলি আমি জানিব পাৰিছোঁ। তাৰ সমান্তৰালকৈ আমাৰ ফালে আৰু এটা তথ্য আহিছে যে যোৱা 15 ছেপ্টেম্বৰ তাৰিখে গুৱাহাটী নেহৰু ষ্টেডিয়ামত এটা বিশেষ অনুষ্ঠান হৈছিল, য'ত এটা বিশেষ দলক উত্তৰাখণ্ডৰ অভিমুখে পঠিওৱা গৈছিল। আৰু অসম মাউণ্টেইনিং এডভেঞ্চাৰ ইনষ্টিটিউটৰ লগতে ডাইৰেক্টৰ অফ স্পৰ্টছ এণ্ড ইয়থ ৱেলফেয়াৰ যৌথ সহযোগত, তেওঁলোকৰ এই দুটা সংস্থাৰ যৌথ সহযোগত আন এটা দল উত্তৰাখণ্ডলৈ পঠিওৱা হৈছিল। আৰু সেই দলটোৰ বৰ্তমানৰ অৱস্থিতি কি সেই সন্দৰ্ভত কিন্তু স্পষ্ট তথ্য এই মুহূৰ্তলৈকে অহা নাই। আৰু ইতিমধ্যে আমি কৈছোঁ যে ইতিমধ্যে উত্তৰাখণ্ড চৰকাৰে 6 তাৰিখৰ পৰা অৰ্থাৎ কাইলৈৰ পৰাই প্ৰবল বৃষ্টিপাত হ'ব বুলি কুমাওঁ অঞ্চলটোত, তেওঁলোকে আৰু গাৰোৱাল অঞ্চলটোত প্ৰবল বৃষ্টিপাত হ'ব বুলি ৰেড এলাৰ্ট জাৰি কৰিছে। বতৰ বিজ্ঞান কেন্দ্ৰৰ ৰেড এলাৰ্ট জাৰি কৰি পেলাই সতৰ্ক কৰি দিছে যে যিসকল পৰ্বতাৰোহণকাৰী আছে তেওঁলোকক যাতে সোনকালে তললৈ মাতি পঠোৱা হয় আৰু কোনো ধৰণৰ নতুন পৰ্বতাৰোহণকাৰীক যাতে এনেবোৰ অঞ্চললৈ পঠোৱা নহয়, কাৰণ প্ৰবল বৃষ্টিপাতে হয়তো অনাগত সময়ত পৰিস্থিতি অধিক জটিল কৰি তোলাৰ সম্ভাৱনা আছে। এনে ক্ষেত্ৰত স্বাভাৱিকতে যিসকল লোক ইতিমধ্যে পৰ্বতাৰোহণ কৰিবলৈ গৈছে আৰু বিশেষকৈ অসমৰ এই দলটোত বহুখিনি ন শিকাৰো আছে, গতিকে স্বাভাৱিকতে পৰিয়ালবৰ্গ উদ্বিগ্ন হৈ আছে, তেওঁলোক এতিয়া বৰ্তমান ক'ত আছে সেয়া জানিবলৈ সকলো উদ্বিগ্ন হৈ আছে। আৰু কাকতলীয়াভাৱে আমি এটা কথা উল্লেখ কৰিব লাগিব, অতি দুখজনক খবৰ আছে, 1969 চনৰ 5 অক্টোবৰতে ৰোহিণী ভূঞা নামৰ এনেগৰাকী অসমৰ জ্যেষ্ঠ পৰ্বতাৰোহণকাৰী আছিল, তেওঁৰ মৃত্যু ঘটিছিল এনেধৰণৰ অভিযান কালতে। আজি পৰ্যন্ত তেওঁ কিন্তু মৃতদেহ উদ্ধাৰ নহ'ল, গতিকে স্বাভাৱিকতে এই কথাই সকলোকে চিন্তিত কৰি তুলিব। আৰু উত্তৰাখণ্ডৰ শেহতীয়া পৰিস্থিতি কি সেয়া ইতিমধ্যে আপোনালোকে টিভি স্ক্ৰীণত দেখিবলৈ পাইছে, গতিকে এই মুহূৰ্তত পৰিয়ালৰ লোকসকল উদ্বিগ্ন আৰু আমি চেষ্টা কৰিম দীপশিখা হাজৰিকাৰ বৰ্তমানৰ স্থিতি কি সেয়া আমি জানিবলৈ চেষ্টা অব্যাহত ৰাখিছোঁ। আৰু হয়তো পৰৱৰ্তী সময়ত আমাৰ দৰ্শকসকলক, ND24ৰ দৰ্শকসকলক এই সন্দৰ্ভত বিতং তথ্য জনাবলৈ সক্ষম হ'ম। পংকজ প্ৰতিম বৰা, আমি সেই খবৰ জনাইছোঁ। উত্তৰাখণ্ডৰ শেহতীয়া প্ৰাকৃতিক দুৰ্যোগ আৰু পৰিস্থিতিক লৈ এতিয়া উদ্বিগ্ন হৈ পৰিছে পৰিয়ালবৰ্গ, যিহেতু ইতিমধ্যে বতৰৰ আগজাননী দিয়া হৈছে আৰু প্ৰতিকূল বতৰৰ বাবে যিকোনো পৰিস্থিতি উদ্ভৱ হোৱাৰ সেই কথা প্ৰকাশ কৰিছে। আৰু সেয়েহে যিসমূহ পৰ্বতাৰোহী আৰোহণকাৰী দল গৈছিল সেই দলসমূহ শীঘ্ৰেই পুনৰ উভতি আহিবলৈ আহ্বান জনাইছে আৰু এই ক্ষেত্ৰত চৰকাৰৰ সহযোগিতাৰ আহ্বান জনাইছে। উত্তৰাখণ্ডত শেহতীয়া প্ৰাকৃতিক দুৰ্যোগক লৈ এতিয়া সৃষ্টি হৈছে দেখিবলৈ পোৱা গৈছে, উদ্বিগ্ন হৈ পৰিছে। আৰু শেহতীয়া পৰিস্থিতিক লৈ দেখিবলৈ পোৱা গৈছে উদ্বিগ্ন হৈ পৰিছে এতিয়া পৰিয়ালবৰ্গ। 7, 8 আৰু 9 অক্টোবৰত হাই এলাৰ্ট জাৰি কৰা হৈছে। উত্তৰাখণ্ডৰ চৰকাৰৰ কুমাওঁৰ লগতে গাৰোৱাল অঞ্চলত সৃষ্টি হ'ব পাৰে প্ৰতিকূল পৰিৱেশ। তৰুণ শইকীয়াৰ নেতৃত্বত আন এটা দলো পৰ্বতাৰোহণৰ বাবে গৈছে উত্তৰাখণ্ডলৈ আৰু এতিয়াও পাহাৰৰ উচ্চ শিখৰতে আছে এই দলটো। বতৰ বিজ্ঞান কেন্দ্ৰই ইতিমধ্যে জাৰি কৰিছে ৰেড এলাৰ্ট, 6, 7, 8 অক্টোবৰত উত্তৰাখণ্ডত হ'ব পাৰে অতিপাত বৃষ্টি। বতৰৰ আগতীয়া আগজাননীৰ পৰিপ্ৰেক্ষিততে পৰ্বতাৰোহণ ৰোধ কৰিবলৈ উত্তৰাখণ্ডৰ চৰকাৰক প্ৰতি আহ্বান জনাইছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।